ফাইটিছ ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আহিছোঁ ভৈৰৱকুণ্ড। ভৈৰৱকুণ্ডৰ কিছুমান দৃশ্য আপোনালোকক দেখুৱাম, চাই থাকিব। এয়া এইটো ভৈৰৱকুণ্ডৰ মানুহ আৰু ইফালে এই আগত আছে পিকনিক স্পটটো, পিকনিক স্পটত যাম এবাৰ। ইয়াৰে এই ঠাইখনৰ তিনিখন দেশৰ নদীটো আহি এক হৈছে। ধৰ ইটো চাইডে আছে ভূটান আৰু ইফালে ইটো চাইডে আছে অৰুণাচল প্ৰদেশ আৰু ইফালে আমাৰ অসম। এতিয়া আমি আছোঁ অসমত আৰু ইফালে এই তাত ফায়াৰিং চলি আছে, আপোনাৰ পুলিচৰ জোৱানক প্ৰশিক্ষণ দি আছে। তালৈ যাম আৰু দৃশ্য দেখুৱাম। আৰু এইফালে নদী কেনেকুৱা সোঁত আছে, এইফালে আছে ভূটান, এইফালে প্ৰদেশ অৰুণাচল প্ৰদেশ, এইফালে অসম। তিনিটা লোক লাগিছে, তিনিখন দেশৰ নৈ এক জেগাত লোক হৈছে। ভূটান আৰু অৰুণাচলৰ নদী দুটা এক হৈ আহি আমাৰ অসমৰ মাজেৰে বৈ গৈছে। এইটোৱে সেই সুঁতিটো, সেইখন নতুনকৈ দলং বনাই আছে আৰু। আৰু ব'লক পিকনিক স্পট ইফালে আছে, তালৈ যাম। তাত গৈ দেখা পাম আৰু কেনেকুৱা কৰি দেখা পাই গৈ আছোঁ তালৈ গৈছে ব'লক। আৰু এইফালে আই লাইফ এছ এছ বি কেম্প আছে এইফালে, এই ওপৰত 23 BNSSB লালপুল। সিমন্ত আৰু মই গৈ আছোঁ পিকনিক স্পটত আছে ব'লক। এইফালে এইবিলাক চাহ এই যাবে অৰুণাচল। এইগিলা আমাৰ শৰণগিলাক আহি আছে, এইবিলাক যৌ হ'লে যৌ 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 তহঁতক অলপ দেখাই লৈ আহোঁ। এয়া ইয়াতে প্ৰশিক্ষণ দি আছে এছ এছ বি জোৱানসকলক, ফায়াৰিং কৰি আছে, ফায়াৰিং কৰিব তেওঁলোকে। ধুনীয়া এয়া এইফালে পূৰা গুলীৰ আৱাজ আহি আছে। ভিডিঅ' কৰি আছিলোঁ এছ এছ বি জোৱান এজনে, ভিডিঅ' কৰিব নিদিলে আৰু। এইফালে চলি আছে ফায়াৰিং, দলং বনাইছে। এয়া কি সুন্দৰ জলদৃশ্য, ধুনীয়া পানী আহি আছে একদম। বাবা পানীটো বান্ধি দিছে, ধুনীয়া একদম পৰিষ্কাৰ পানী। আমি গাড়ী আহিছে, ভৈৰৱকুণ্ড এপাক ঘূৰাই দেখুৱাই দিছোঁ চাৰিওফালৰ পৰা। গা ধুব মন গৈছে পানীটো দেখি, এনেকুৱা ঠাণ্ডা ঠাণ্ডা পানী, বঢ়িয়া পৰিষ্কাৰ পানীটো, পানী চাওক কি সুন্দৰ পৰিষ্কাৰ পানী, শিল দেখা হৈ আছে তলত, ইমান সুন্দৰ পৰিষ্কাৰ। এইবিলাক মানুহ ফটোগ্ৰাফী, আমি আছোঁ এইবিলাক পানীৰ মাজত, কিমান সোঁত চাওক, পোৱা ইচ কিমান সোঁতেই কি পোৱা, বঢ়িয়া একদম ঠাণ্ডা পানী। ঠাণ্ডা পানী, এইবিলাক পিকনিক স্পট, তাতে খাই আছে খাদ্য পাতি। আগতে এইটো চাইডত খাইছিলে, এইটো চাইডে এবাৰ খান্দি কিনে একদম পূৰা দ কৰি দিলে, পিকনিক স্পটটো সিফালে কৰি দিছে। পূৰা ফটো সেইকাৰণে ফটো মাৰি আছে, পানী ঠাণ্ডা পানী ভিজি গ'ল, এইবিলাক এনেকৈ ছিগি ছিগি যাই আছে এইফালেদি পাৰ হৈ। বঢ়িয়া হৈছে, এইবিলাক ফটো মাৰিব ৰখি আছে, বঢ়িয়া পানী আৱাজ শুনিছেনে, কি সুন্দৰ পানী আৱাজ, বাপ বঢ়িয়া
মোর একদম ঘড়ি পানি ডুবি গেল, 2000 টাকা ঘড়ি পানি ডুবি গেল। চলু চলি আছে, হলেও কাম করে আছে, ঘড়ি টেনশন নাই। এটা আপনার সার ঠিক আছে, পিছিয়ে তো এটা হইল আমার এসি ভৈরবকুণ্ড। ভৈরবকুণ্ড আমি অসমৰ ইফালে আছো, কেম অরুণাচল দিয়ক। গাড়ি পানীয়ে নামি গৈছে, মই বুজি আছো। সুন্দর ধুনীয়াকে চাব আপনাদের। এইয়া তাতে এফালে পুরা ফায়ারিং চলি আছে, প্রশিক্ষণ ঠিক আছে, পুরা ভালদরে করে থাকা। এ আর দিস ইজ ভৈরবকুণ্ড। আমি পিকনিক খাদ্যটো খাম আমার আইভিত, ইয়ারে আইভিত খাম। তাতে চাকরি করে আমার সুন্দর দেউতাকে, তাতে খাদ্যটো খাম। এয়া এইবিলাক দৃশ্য, এইফালে দলংখনৰ এইটো সাইডত পানী তামান আওয়াজ। এইটো পড়বা লাগিলে হয়েছে। জেম এইগুলা ভুটানের কুকুর, ভুটিয়া কুকুর না, এগুলা ভুটিয়া কুকুর সেল হয়, ইয়ার বেচিবর কারণে আনি থাকি। নাম কি মানে এগুলা আবার? এগুলা কমলা আছে, এটুত কি আনব? গাটো সাত হাজার। এ বা বহুত দাম। কমলা কেটে? কমলা কমলা কেই টাকা জোড়া? ও কিলো সিস্টেম, কিলো কেটামান উঠে? দশটামান। ঠিক আছে, ভাত পানি খাই লৈ যাম। ওকে অ নাই লম, আর বেলেগ নহরু বারো, অলপ কমে। চাকি চাব লাগবে, খুয়াবি নাকি? খুয়ালি খাও, খুয়ালি খাব পারি। ভিডিওত উঠবা আমি নয় আকো। অ চাকি চাব দিব নাকি? দে দে দে, আমি ভাত খাই আহিলো। যাম এইকেইটা চাও কি ঘৰ বনাইছে, আচৰিত টিং লগাই দিছে। কি ঘৰ হয়তো এতিয়ালৈ গম পোৱা নাই, কিন্তু টিং টিং লগোৱা ষ্টাইলটো ভাল লাগছে আৰু। টিঙত মামৰ নালগে, 1 2 3 4 বাংলা বনাই দিছে, ফজিৰে কিবা হৈ যাব। ইফালে পিকনিক স্পটত যাই আছোঁ আমি, ইফালে যাব পাৰিম। এইফালে এইটো চাংঘৰ বনাইছে, বঢ়িয়া চাংঘৰ। এই অঞ্চলৰ পৰা বালিত যায়, শিলত যায়, এই মানুহে টুৰিষ্ট টুৰিষ্টৰ কাৰণে টুৰিষ্টগিলা আহিলে থাকিব পাৰিব আৰু। এইটো এইটো সুবিধা কৰিছে, টুৰিষ্টগিলা থাকিবৰ কাৰণে এইটো সুবিধা আৰু। এয়া কি সুন্দৰ বনাই থৈছে এইখন। আই লাভ ভৈরবকুণ্ড রক হিল হেলি রিসর্ট। সুন্দর এইফালে পানির এইটো, এয়া এইটো সাইডে ভুটান গেট, ভুটান গেট পাইছো আৰু। এইফালে ভুটান আৰু ভুটানৰ এইফালে আগতেতো আমি পাৰ হৈছিলোঁ, এতিয়া তাৰমানে আপোনাৰ ভোটৰ কাৰ্ড লাগে। আমিতো ভোটৰ কাৰ্ড আনিব নহ'ল, তো যাব দে চাওঁ আৰু। আগতে ভোটৰ কাৰ্ড নোহোৱাই দিও আমি পাৰ হৈছিলোঁ, আজিকালি কিবা এটা আইডেণ্টি প্ৰুফ লাগে। তো এইখন আৰু ভুটান গেট, এইফালে ইণ্ডিয়া সেইফালে ভুটান। তো যাই চাওঁ কি কয়। আমাৰ আমাৰ মানুহকেইটা গ'ল আৰু আগত, তো আমিও যাই চাওঁ কি কয়। এইফালে ভূটান, আমিতো ইয়াৰ আগত আহোঁতে, মই ইউটিউবাৰ নহওঁতে মই ইয়াত ভূটান ঘূৰি আহিছোঁ। এতিয়া মানে আধাৰ আইডেণ্টি প্ৰুফ কিবা এটা লাগে আৰু, অৰিজিনেল লাগে।
আমিতো আনিব পাহৰি গলো যাব নিদিয়া তো যাব নোৱাৰিলে আৰু দেখুৱাব নোৱাৰিম আপোনালোকক ঠিক আছে এইখন ভূটান গেট এই আমাৰ হৰণে খাদ্য খাই আছে আমি খাম অলপ দেৰিকৈ খাম কেনে হৈছে খাদ্য কেনে হৈছে বঢ়িয়া আইটেম কেনেকুৱা ঠিক আছে বঢ়িয়া এয়া আমি খাদ্য খাবলৈ বহিলোঁ এইফালে পূজা দি আছে দালি ঠিক আছে বঢ়িয়া এফালে আমি বহি গ'লো এনেকৈ খেল হৈ আছে আনন্দ মেলা আমি উপভোগ কৰিলো অলপ আমাৰ হৰণ